তো হেল্ল' বন্ধু বান্ধৱীসকল, মই আজিবৰ ৰহমান আৰু আপোনালোকে চাই আছে এআৰ টিউটৰিয়েল। এআৰ টিউটৰিয়েলত আকৌ আন এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিম বড়োলেণ্ড ইউনিভাৰ্চিটিৰ PG, B.Ed আৰু M.Ed এডমিশ্যন সম্পৰ্কে। চ' বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এআৰ টিউটৰিয়েলত প্ৰথমবাৰৰ বাবে চাই আছে, তেন্তে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো অন কৰিব যাতে পৰৱৰ্তী এনেকুৱা ভিডিঅ' আপুনি প্ৰথমতে পায়। চ' এতিয়া ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আপোনালোকে দেখা পাইছে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যিটো ৱেবছাইট, এইটো আমি আহিছোঁ, আৰু আপোনালোকৰ সুবিধাৰ্থে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম। তাহক আপোনালোকক মই একবাৰ কৰি দেখাইছোঁ গোটেইখিনি কাম। আপোনালোকে প্ৰথমতে গুগলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব পাৰে বা ডাইৰেক্ট গুগলতো চাৰ্চ কৰিব পাৰে। আপোনালোকে ইয়াত চাৰ্চ কৰক www.bodolanduniversity.ac.in। দেখা পাইছে আপোনালোকে, মই চাৰ্চ কৰিছোঁ www.bodolanduniversity.ac.in, আৰু এটি গোটেইখিনি লগ ইন হৈছে। এইটো হৈছে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট। দেখা পাইছে আপোনালোকে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটো খোল খাইছে। এতিয়া আপোনালোকে চাওক, আপোনালোকৰ 1/9/2021 যিটো নটিচ দিছে, এডমিশ্যন নটিচ ফৰ B.Ed, M.Ed, এই নটিচটো আমি এতিয়া ডাউনলোড কৰিম। দেখা পাইছে নটিচটো মই ডাউনলোড কৰি আছোঁ। ডাউনলোড কমপ্লিট হৈছে। চাওক এতিয়া নটিচটো মই অ'পেন কৰিছোঁ। দেখা পাইছে নটিচখন এডমিশ্যন নটিচ 2021 বড়োলেণ্ড ইউনিভাৰ্চিটি। চ' এই যিখন নটিচ আছে, নতুনকৈ পাব্লিছ কৰিছে, বড়োলেণ্ড ইউনিভাৰ্চিটিয়ে PG, B.Ed আৰু M.Edৰ নতুনকৈ নটিফিকেশ্যন ৰিলিজ কৰিছে। বাট এই নটিচখনত গোটেইখিনি বিষয় ৰিলিজ কৰা নাই। ইয়াত কেৱল এণ্ট্ৰেঞ্চৰ ডেট আৰু এডমিশ্যনৰ ডেট ইয়াত ঘোষণা কৰিছে। চ' নটিচখনত তেওঁলোকে জনাইছে যে, মই নটিচখন এবাৰ পঢ়ি দিছোঁ। এপ্লিকেশ্যন ফৰ এডমিশ্যন ইনটু MA, MSc, MCA, MCom, MBA, B.Ed, M.Ed certificate and diploma course are invited for the academic session 2021-22 under Bodoland University from 2nd September 2021. The candidate are asked to apply through online or on or before 15 September 2021 by the visiting Bodoland University website www.bodolanduniversity.ac.in। এইখিনি মই অলৰেডি আপোনালোকক কৰি দেখুৱাইছোঁ। এই গোটেইখিনি মই এতিয়া কৈছোঁ যে আপোনালোকে এই ৱেবছাইটটোত যাই এপ্লাই কৰিব। চ' এইবিলাক অনলাইন ইতিমধ্যে আৰম্ভ হৈয়ে গৈছে। তো আপোনালোকে দেখাই পাইছে 2nd ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে। চ' 2nd ছেপ্টেম্বৰৰ পৰা ইয়াৰ এপ্লাই আৰম্ভ হৈছে, আৰু এই এপ্লাই আপোনালোকে 15 ছেপ্টেম্বৰলৈকে কৰিব পাৰিব। ইয়াৰ বাবে আপোনালোকে অফিচিয়েল ৱেবছাইটটো যিটো দেখা পালে www.এইটোত যাই আপোনালোকে কৰিব। তো বন্ধুসকল, আৰু এটা ইম্পৰ্টেণ্ট কথা হ'ল, অনলাইন এপ্লাই কৰাৰ আগতে আপোনালোকে ইউনিক ID এটা ক্ৰিয়েট কৰিব লাগিব। দেখা পাইছে নটিচত দিছে, বিফৰ দ্য প্ৰচিডিং ফৰ অনলাইন ফৰ্ম ছাবমিশ্যন দ্য কেণ্ডিডেট আৰ ৰিকুৱাৰ্ড টু ৰেজিষ্টাৰ ফৰ ইউনিক ID ফ্ৰম দ্য ৱেবছাইট ইছ্যু বাই দ্য ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন গভৰ্ণমেণ্ট অফ gov.assam যিটো দিছে, এইটো ৱেবছাইটত আপোনালোকে কৰিব লাগিব। তো ইতিমধ্যে যিকেইজনে ইউনিক ID ক্ৰেডিট কৰিছে সিহঁতৰ কাৰণে নালাগে, সেইটো ইউনিক ID হ'ব, আৰু যিহেতু কৰা নাই সিহঁতে www.director-of-assam-higher-secondary-education.assam.gov.in এই ৱেবছাইটত গৈ ইউনিক ID এটা ক্ৰিয়েট কৰি ল'ব। তো বন্ধুসকল, এতিয়া আহক নটিচৰ ইম্পৰ্টেঞ্চ ডেটখিনিলৈ। ইম্পৰ্টেণ্ট ডেট কি আছে? প্ৰগ্ৰামটো আপোনালোকে দেখা পাইছে, প্ৰগ্ৰামটোত MA, MSc, MCom, B.Ed, M.Ed এই গোটেইখিনি দিছে। মই গোটেইখিনি তথাপিও একবাৰ বুজাই দি আছোঁ। প্ৰগ্ৰাম দিছে, তাৰপাছত অপেনিং অফ অনলাইন এপ্লিকেশ্যন পৰ্টেল, ক্লজিং ডেট অফ অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন, ডেট অফ এণ্ট্ৰেঞ্চ, পাব্লিকেশ্যন অফ চিলেকশ্যন লিষ্ট হৈছে আপোনালোকৰ মেৰিট লিষ্ট যিটো, সেইটো, আৰু ডেট অফ কাউন্সিলিং এণ্ড এডমিশ্যন, এই গোটেইখিনি ইয়াত দিছে। তো আপোনালোকে প্ৰথমে চাওক, প্ৰগ্ৰামত দিছে MA ইন এছামিজ, বড়ো, ইংলিছ, সেইটোৰ আপোনালোকৰ অনলাইন ষ্টাৰ্ট হৈছে 2nd ছেপ্টেম্বৰৰ পৰা, আৰু ইয়াৰ এপ্লিকেশ্যনটো চলিব আপোনালোকে 15 ছেপ্টেম্বৰলৈকে। তাৰপিছত আৰু দিছে MA ইন হিষ্টৰী, পলিটিকেল চায়েন্স, ইকনমিক্স, এডুকেশ্যন,
তাৰপিছত এম এ তাৰমানে মেথছত এম এও কৰিব পৰা যায় আৰু এম এছ চিও কৰিব যায়, সেইটো অব্লিক দিছে M.Ed ইন মেথমেটিক্স, সেইটো 2 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰৰ ভিতৰত কৰিব লাগিব। মানে গোটেইখিনি যিটো দিছে আপোনালোকে এপ্লিকেশ্যন পৰ্টেলটো অ'পেন কৰিছে, সেইটো 2 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈকে। আৰু দিছে ডেট, এণ্ট্ৰেঞ্চ ডেটবিলাক বেলেগ বেলেগ হ'ব। এণ্ট্ৰেঞ্চৰ যিটো ডেট আছে আপোনালোকে চাওক, এই 17 ছেপ্টেম্বৰত দিছে, 18 ছেপ্টেম্বৰ, 19 ছেপ্টেম্বৰ, 20 ছেপ্টেম্বৰ এনেকৈ দিছে। আৰু পাব্লিকেশ্যন যিটো দিছে, পাব্লিকেশ্যন অফ চিলেকশ্যন লিষ্ট, মেৰিট লিষ্ট দিছোঁ, সেইটো 25 তাৰিখে গোটেইখিনি পাব্লিছ কৰিব। আৰু আপোনালোকৰ এডমিশ্যন বা কাউন্সিলিং যিটো ডেট হ'ব, সেইটো হৈছে 27, 28, 29 আৰু 30, সেইটো আপোনালোকে ছাবজেক্ট ৱাইজ চাই ল'ব। তাৰপিছত M.Sc ইন বটানী, কেমিষ্ট্ৰি, ফিজিক্স, জিঅ'গ্ৰাফী, কম্পিউটাৰ চায়েন্স এণ্ড IT, MCA, জুলজি, এইখিনিৰো একে ছেম প্ৰচেছ। তাৰপিছত আপোনালোকে তাৰো এটা তলত চাওক, MSc/MBA/ বায়'টেকনলজি দিছে, সেইটো 2 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। জাষ্ট কেইটাৰ অলপ ডেট বেছি আছে সেইটো আপোনালোকক কৈছোঁ। B.Ed, M.Ed আৰু ডিপ্ল'মা এণ্ড চাৰ্টিফিকেট কৰ্চ যিটো আছে, সেইখিনিৰ কাৰণে চাৰ্টিফিকেট কৰ্চ আপোনালোকে কম্পিউটাৰ বা PGDCA ইত্যাদি যিবিলাক আউট কৰ্চ আছে আপোনালোকৰ, স্পকিং ইত্যাদি কিবা কিবি আছে, আৰু সেই কৰ্চবিলাক আপোনালোকৰ ডেট অলপ বেছি দিছে। চাওক, B.Edত দিছে 2 ছেপ্টেম্বৰৰ পৰা আপোনালোকে 30 ছেপ্টেম্বৰলৈকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। M.Edৰ কাৰণে 2 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈ কৰিব পাৰিব। ডিপ্ল'মা এণ্ড চাৰ্টিফিকেটৰ কাৰণে 2 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈকে কৰিব পাৰিব। আৰু ইয়াত দিছে কি, চাওক ইফালে আপোনালোকে এণ্ট্ৰেঞ্চৰ কোনো ডেট দিয়া নাই, ইয়াত দিছে এণ্ট্ৰেঞ্চৰ ডেটৰ চাইড ব্লাংক দিছে, আৰু ইয়াত লিখিছে উইল বি নটিফাইড। ইয়াৰ কাৰণে আৰু এটা নটিফিকেশ্যন আহিব। এইটো আচলতে আপোনালোকৰ মাষ্টাৰ্ছৰ যিটো এণ্ট্ৰেঞ্চ হ'ব তাৰ পিছত হ'ব, আৰু এই নটিচখন ইয়াৰ পিছত পাব্লিছ কৰিব বড়োলেণ্ড ইউনিভাৰ্চিটিয়ে। তো ইয়াৰ পিছত দিছে ইম্পৰ্টেণ্ট ইনফৰমেশ্যন, যিটো দিছে ইম্পৰ্টেণ্ট ইনফৰমেশ্যন, মই এইখিনি কৈ দিছোঁ। 1 নম্বৰ দিছে এণ্ট্ৰেঞ্চ ফিজ টু বি পেইড এট দ্য টাইম অফ ৰেজিষ্ট্ৰেশ্যন আৰু 600, যিটো আপোনালোকৰ এণ্ট্ৰেঞ্চ দিব তাৰ বাবে এটা এক্সাম ফিজ দিব লাগিব, সেই ফিজটো হৈছে 600। তাৰপিছত 2 নম্বৰ দিছে ইনকমপ্লিট ফৰ্ম উইদাউট প্ৰপাৰ ডকুমেণ্টছ উইল বি অট'মেটিকেলি ৰিজেক্টেড। আপোনালোকে অনলাইন কৰাতে যদি কোনো ধৰণৰ মিষ্টেক কৰে বা আপোনালোকৰ ডকুমেণ্টছ যদি প্ৰপাৰ নহয়, এইটো অট'মেটিকেলি ৰিজেক্ট হৈ যাব। আৰু 3 নম্বৰত কৈছে কেণ্ডিডেট মাষ্ট বি বিৰিং অল দ্য ডকুমেণ্টছ ইন অৰিজিনেল ফৰ ভেৰিফিকেশ্যন এট দ্য টাইম অফ কাউন্সিলিং ফৰ এডমিশ্যন। আপোনালোকৰ যেতিয়া এডমিশ্যন হ'ব তেতিয়া আপোনালোকে অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাব লাগিব, কাৰণ অৰিজিনেল ডকুমেণ্টছখিনি সিহঁতে ভেৰিফিকেশ্যনৰ কাৰণে চাব। 4 নম্বৰ দিছে ন' ক্লেইম ফৰ এডমিশ্যন উইল বি এণ্টাৰটেইনড আফটাৰ দ্য ডেট অফ এডমিশ্যন। যদি কোনো ধৰণৰ আপোনালোকৰ ক্লেইম বা অভিযোগ সিহঁতে গ্ৰহণ নকৰিব এডমিশ্যন ডেট পাৰ হোৱাৰ পিছত। আৰু 5 নম্বৰ দিছে ৰিজাৰ্ভেশ্যন পলিচি অফ গভৰ্ণমেণ্ট অফ আছাম এণ্ড ৰিজাৰ্ভেশ্যন পাৰ্মিটেড বাই বড়োলেণ্ড ইউনিভাৰ্চিটি উইল বি ফ'ল'ড এজ পাৰ ৰুল। যিখিনি গভৰ্ণমেণ্ট অফ আছামৰ যিখিনি ৰিজাৰ্ভেশ্যনৰ ছিষ্টেম সেইখিনি বাদেও আৰু বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যিখিনি আপোনালোকৰ ৰিজাৰ্ভেশ্যনৰ ৰুলছ সেইখিনি সিহঁতে ফ'ল' কৰিব। তাৰপিছত দিছে 6 নম্বৰত এটা দিছে ডিউৰেশ্যন অফ এণ্ট্ৰেঞ্চ টেষ্ট উইল বি 90 মিনিট এণ্ড উইল কেৰি 50 মাৰ্ক। আপোনালোকৰ যদি এণ্ট্ৰেঞ্চ টেষ্ট হ'ব সেইটো আপোনালোকৰ 90 মিনিটৰ হ'ব, 90 মিনিটৰ হ'ব, 1.5 ঘণ্টা, আৰু ইয়াৰ বাবে আপোনালোক 50 মাৰ্কৰ এক্সাম দিব লাগিব। এই গোটেইখিনি নটিচ মই দেখাইছোঁ আপোনালোকে ডাউনলোড কৰি চাব পাৰে, আৰু ইয়াৰ ডিটেইলছখিনি আৰু এনেধৰণৰ নতুন ভিডিঅ' পাই থাকিবলৈ আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিতে। তো সকলোকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। থেংক ইউ এভৰিৱান।